কিয় ব্যতিক্ৰম হব হাউলী ৰাস মহোৎসৱৰ এইবাৰৰ আয়োজন এই আয়োজনৰ সম্পৰ্কে সভাপতি হেমেন দাস ডাঙৰীয়াই কি কৈছিল সেই কথাখিনি মই থোৰতে আপোনালোকক জনোৱাৰ চেষ্টা কৰিছো প্ৰথম কথাটো হৈছে আতচবাজি আমাৰ হাউলী ৰাস মহোৎসৱত যি এক পৰম্পৰা আতচবাজিৰ পৰম্পৰা সেই পৰম্পৰা এইবাৰো থাকিব কিন্তু আতচবাজিৰ পৰিমাণ হয়তো কিছু কমিব আৰু তাৰ লগত সংযোজন হব লেজাৰ শ্ব' এয়া হাউলি ৰাস মহোৎসৱৰ পৰম্পৰাক নতুন সংযোজন বুলি কব পাৰি সেয়া হৈছে লেজাৰ শ্ব' আৰু এই লেজাৰ শ্বৰ জৰিয়তে এই লেজাৰ শ্ব'ত যি কৃষ্ণ পৰম্পৰা আছে যি আধ্যাত্মিকতা আছে হিন্দু সভ্যতাৰ যি আধ্যাত্মিক পৰম্পৰা ইয়াক প্ৰতিফলন কৰাৰ চেষ্টা কৰা হব লগতে হাউলিৰ যি গৌৰৱময় ঐতিহ্য এই ঐতিহ্যকো ইয়াক প্ৰতিফলন কৰা হব এই লেজাৰ শ্বৰ জৰিয়তে গতিকে প্ৰদূষণ ৰোধৰ ক্ষেত্ৰত হাউলি ৰাস মহোৎসৱে প্ৰয়াস লৈছে বুলি আমি এইবাৰ কব পাৰো এইবাৰ আন এটা দিশ অতি গুৰুত্ব দিয়া হৈছে সেয়া হৈছে দৰ্শনাৰ্থীৰ যি অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি দৰ্শনাৰ্থী সহায়ক উপ সমিতি এখন নিৰ্মাণ কৰা হৈছে আৰু দৰ্শনাৰ্থী যিহেতু হাউলি ৰাস মহোৎসৱত লাখ লাখ দৰ্শনাৰ্থী হয় প্ৰতি বছৰে গতিকে হাউলি ৰাস মহোৎসৱৰ এই দৰ্শনাৰ্থীৰ বিভিন্ন অসুবিধাও থাকে সেই অসুবিধাসমূহ দূৰ কৰাৰ বাবে বিভিন্ন প্ৰয়াস এইবাৰ কৰা হৈছে এখন সমিতি পৃথককৈ বনোৱা হৈছে আৰু আপোনালোকক জনাই থৈছো এইবাৰ চৌবিশখন উপ সমিতি এইবাৰ গঠন কৰা হৈছে গতিকে এই যি দৰ্শনাৰ্থী সহায়ক সমিতি আছেখনে বিভিন্ন প্ৰকাৰে চেষ্টা কৰিব লগতে আন এটা কথা কৈছোঁ এইবাৰ যি যি ৰাসৰ যি প্ৰৱেশ পথ সেই প্ৰৱেশ পথৰ পথৰ ক্ষেত্ৰতো এক যোজনাবদ্ধ ভাৱে কিছু পৰিকল্পনা কৰা হৈছে যাতে কোনো ভিৰ যাতে নিয়ন্ত্ৰণ কৰিব পৰা যায় মেলা বজাৰৰ ক্ষেত্ৰতো কিছু এক পৰিৱৰ্তন দেখা যাব কাৰণ তাৰ পথবোৰৰ কিছু সলনি কৰা হৈছে আমি পৰৱৰ্তী পৰ্যায়ত আপোনালোকক জনোৱাৰ চেষ্টা কৰিম এই সময়ে কব কিমানখিনি সফল হয় কিন্তু এইবাৰ সমিতিয়ে বিভিন্ন উদ্যোগ হাতত লৈছে কথা এইবাৰ প্ৰতিমা হাউলি ৰাস মহোৎসৱৰ প্ৰতিমাৰ কথা যথেষ্ট ভাল হয় কিন্তু এই যি প্ৰতিমাৰ যি উপস্থাপন এই মৃন্ময় মূৰ্তিবোৰৰ দ্বাৰা যি ৰাস ক্ৰীড়াক যি উপস্থাপন কৰা হয় এইটো কিছু উন্নত কৰাৰ চেষ্টা কৰা হৈছে হলোগ্ৰাফিক প্ৰেজেণ্টেশ্যনৰ কথা কোৱা হৈছে এনিমেশ্যনৰ কথা কোৱা হৈছে হয়তো এইবাৰ হাউলি ৰাস মহোৎসৱৰ যি প্ৰতিমা যিস্থলী আছে তাতো এক পৰিৱৰ্তন দেখা পাব হাউলী এইবাৰ ৰাস মহোৎসৱ আমাৰ যি থলুৱা আৰু খিলঞ্জীয়া সাংস্কৃতিক তথা যি সমিতিয়ে কৰিব লগতে হাউলী অঞ্চলৰ যিবিলাক সোতৰখন যি হাউলী ৰাসৰ লগত জড়িত যি গাঁও আছে সেই গাঁও এইবাৰ সামৰি সাংস্কৃতিক অনুষ্ঠান ৰখাৰ সিদ্ধান্ত লোৱা হৈছে এইবাৰ ৰাস মহোৎসৱত লগতে এইবাৰ ছাত্ৰ ছাত্ৰী নাইবা নতুন প্ৰজন্ম লগতে আজিৰ প্ৰজন্মক উদ্বুদ্ধ কৰিব পৰাকৈ আলোচনা সভাৰ এক প্ৰয়াস কৰা হ'ব আলোচনা সভা থাকিব লগতে ধৰ্মীয় দিশৰ কিছু উত্তৰণ কৰিব পৰাকৈ আধ্যাত্মিক দিশৰ কিছু আলোচনাও হয়তো এই আলোচনা সভাত কৰা হ'ব আৰু গ্ৰন্থমেলা আৰু যি প্ৰদৰ্শনী থাকে সেই মেলাত হয়তো বিজ্ঞান মেলাও এইবাৰ অনুষ্ঠিত হ'ব পাৰে এতিয়া আপোনালোকক দেখাব খুজিছো যোৱাকালি হৈ যোৱা সংবাদ মেলত কিছু মুখ্য কথা অহা পোন্ধৰ নৱেম্বৰৰ পৰা আমাৰ এই কাৰ্যসূচী আৰম্ভ হ'ব এইটো চৌব্বিছখন উপ সমিতি গঠন কৰি দিছোঁ আৰু চৌব্বিছখন উপ সমিতিৰ সৈতে ইতিমধ্যে আমাৰ পৰ্যালোচনা সভা হৈ গৈছে আমাৰ কেইবাটাও দিশ আমি এইবাৰ নতুনভাৱে সংযোজন কৰিব খুজিছোঁ আৰু পূৰ্বৰ যিটো ধাৰা সেই ধাৰাটোতো ইতিমধ্যেই জনপ্ৰিয় ধাৰা সেই জনপ্ৰিয়তাৰ সতে আমি আৰু কিছু দিশ এইবাৰ যোগ কৰি দিব বিচাৰিছোঁ প্ৰদূষণ ৰোধ কৰিবৰ কাৰণে আতচবাজিৰ লগত আমি লেজাৰ শ্ব'টোৱে এইবাৰ সংযোজন কৰিব বিচাৰিছোঁ লেজাৰ শ্ব'ৰ জৰিয়তে হাউলিৰ ইতিহাস হাউলীৰ ৰাস উৎসৱৰ ইতিহাস আৰু নৱপ্ৰজন্মই শিকিব পৰা কিছু আধ্যাত্মিক আৰু দেশপ্ৰেমমূলক ঘটনা আমি পৰিৱেশন কৰিব বিচাৰিছোঁ তাৰ বাবে আমি দৰ্শনাৰ্থী সহায়ক উপ সমিতি এখন কৰি দিছোঁ তাতে দৰ্শনাৰ্থীসকলে ইয়াত মন্দিৰ প্ৰাংগণত বা মেলা প্ৰাংগণত উপস্থিত হোৱাৰ লগে লগে তেওঁলোকে গম পায় কোনফালে গ'লে কি পাব কেনেধৰণৰ সুবিধা পাব তেনেকুৱা ধৰণৰ কৰিব বিচৰা হৈছে প্ৰথমবাৰৰ কাৰণে আমি এখন স্বচ্ছতা ৰক্ষা উপ সমিতি কৰিছোঁ স্বচ্ছতাৰ প্ৰতিমাৰ লগত হলোগ্ৰাফিক যিটো প্ৰেজেণ্টেশ্যন হলোগ্ৰাফিক প্ৰেজেণ্টেশ্যন এটা আমি প্ৰতিমাক কৰিব পাৰোঁ নেকি নতুবা আমি এনিমেশ্যন প্ৰয়োগ কৰিব পাৰোঁ নেকি এনেকুৱা ধৰণৰ দিশবোৰ চাবলৈ কোৱা হৈছে আৰু স্বেচ্ছাসেৱক বাহিনী আমাৰ আছে আপোনালোকে জানেই যে স্বেচ্ছাসেৱক বাহিনীয়ে যথেষ্ট কষ্ট কৰে আৰু সু শৃংখলিত আমাৰ এটা স্বেচ্ছাসেৱক বাহিনী আছে এইবাৰো তেওঁলোকক আমি তেনেকুৱা ধৰণৰ কৰিবৰ কাৰণে কৈছোঁ সাংস্কৃতিক উপ সমিতিক আমি কৈছোঁ যে থলুৱা আৰু খিলঞ্জীয়া যি সংস্কৃতি আৰু ধৰ্মমূলক কথা আছে আধ্যাত্মিক কথা আছে তাৰ ওপৰত গুৰুত্ব দিবৰ বাবে এই গাঁওসমূহক সাঙুৰি আমি তেওঁলোকৰ গাঁৱত থকা যিখিনি নৱ প্ৰতিভা এই প্ৰতিভাখিনিক উলিয়াই আনিবৰ কাৰণে আমি বা সুবিধা দিবৰ কাৰণে আমি এইবাৰ সাংস্কৃতিক বিভাগক কৈছোঁ